এজন ভান্তিৰ দুৰাৱস্থা এটা বৌদ্ধ মন্দিৰৰ পুৰোহিতৰ দুৰাৱস্থা ধৰ্ষণকাৰী ৰূপত বৌদ্ধ ভিক্ষু বৌদ্ধ বিহাৰৰ ভিতৰত কিশোৰীক ধৰ্ষণ উত্তপ্ত মাঘৰীতা থানা হিলদল ভাঙি ওলাই আহিল ৰাইজ কলত প্ৰহাৰ আৰম্ভ হ'ল বৌদ্ধ ভিক্ষুকৰ মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰিলে আৰক্ষী দলে এইজন এজন বৌদ্ধ ভিক্ষু এওঁ ফাকু খেলি ৰঙালী হোৱা নাই এওঁ দেহত এয়া তেজৰ চেকুৰা কলপ্ৰহাৰৰ সন্মুখীন হৈছে এইজন বৌদ্ধ ভিক্ষু বৌদ্ধ মন্দিৰে তাৰ এইজন ভান্তে বাবা দুষ্ট চৰিত্ৰৰ বৌদ্ধ ভিক্ষুক এওঁ বৌদ্ধ মন্দিৰতে কিশোৰীক ধৰ্ষণ এওঁৰ দ্বাৰা ষষ্ঠ শ্ৰেণীৰ এগৰাকী কিশোৰী ককায়েকৰ সৈতে বৌদ্ধ মন্দিৰলৈ আহিছে পূজাৰ সামগ্ৰী আনিবলৈ ককায়েকক বজাৰলৈ পঠিয়াই দিয়ে বৌদ্ধ মন্দিৰৰ ভিতৰত কিশোৰীক বান্ধি বলাৎকাৰ সমগ্ৰ ঘটনা 3 আগষ্টত সংঘটিত হৈছে পৰিয়ালে প্ৰথম অৱস্থাত এই কথা লুকুৱাই ৰাখিছিল আজি এই কথা ৰাজহুৱা কৰা হয় ইয়াৰ পিছৰ দৃশ্যমন্ত এইদৰে হাজাৰ হাজাৰ লোক ওলাই আহিছে বৌদ্ধ মন্দিৰত হাজাৰ হাজাৰ লোকৰ গণপ্ৰহাৰৰ সন্মুখীন হৈছে এইজন ভিক্ষু মুমূৰ্ষ অৱস্থাত এওঁক আৰক্ষীয়ে উদ্ধাৰ কৰে ধৰ্ষিতা কিশোৰীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় এয়া মাঘেৰিতা আৰক্ষী থানাৰ বাহিৰৰ দৃশ্য হাজাৰ হাজাৰ লোকে বৌদ্ধ ভিক্ষুকজনৰ শাস্তি দাবী কৰি এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে স্থানীয় লোকৰ অভিযোগ এই বৌদ্ধ মন্দিৰটোত ড্ৰাগছকে ধৰি বিভিন্ন অসামাজিক কাৰ্য সংঘটিত হয় ধৰ্ষণকাৰী বৌদ্ধ ভিক্ষুকজন ম্যানমাৰৰ বুলি অভিযোগ কৰে স্থানীয় ৰাইজ ফাইজুৰ ৰহমান আছাম টপছ মাৰ্গেৰিটা